আৰু অযোধ্যাত ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠাৰ অন্তত এবাৰ প্ৰথমবাৰৰ বাবে উদযাপিত হ'ব দীপোৎসৱ বা দীপান্দিতা। অযোধ্যাৰ এই দীপান্দিতাত এবাৰ একেলগে 25 লাখ বন্তি জ্বলিছে। ইয়া পোনপটীয়া সম্প্ৰচাৰ আমি আগবঢ়াইছো অযোধ্যাৰ পৰা। অৰ্জুন নদীৰ তীৰত ইতিমধ্যে 25 লাখ মাটি চাকি সাজু কৰি ৰখা হৈছে আৰু তাতে এই চাকি বন্তিবোৰ জ্বলি উঠা এক দৃশ্য পৰিলক্ষিত হৈছে। ইয়া আজি সন্ধিয়াৰ কিছু দৃশ্য একেলগে জ্বলি উঠিছে 25 লাখ বন্তি। আৰু উৎসাহ উদ্দীপনাৰে ভৰি পৰিছে অযোধ্যা। ৰাম মন্দিৰ স্থাপনৰ পাছত বা প্ৰাণ প্ৰতিষ্ঠাৰ অন্তত প্ৰথমবাৰৰ বাবে তাত উদযাপন কৰা হৈছে দীপান্দিতা। এই দীপান্দিতাৰ আনন্দ আৰু ভক্তি ৰসত সকলো বুৰ যোৱাৰ পৰিৱেশ। বিভিন্ন প্ৰান্তৰ ভক্তসকল গৈছে আৰু সৰজু নদীৰ পাৰত এনেধৰণে নাম কীৰ্তনত অংশগ্ৰহণ কৰিছে। পুৰোহিতৰ মন্ত্ৰোচ্চাৰণ শুনা গৈছে আৰু লগতে চাকি বন্তি জ্বলি উঠিছে। ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠা হোৱাৰ পাছত প্ৰতিদিনেই লাখ লাখ ভক্তৰ আগমন হয় এই স্থানত। আৰু এতিয়া যিহেতু দীপান্দিতাৰ এই মহা আয়োজন তাত চলিছে, সেয়েহে ভক্তৰ সংখ্যা অধিক বৃদ্ধি পাইছে। দেশ দেশান্তৰ বা বিভিন্ন প্ৰান্তৰ পৰা ভক্তসকল আহিছে আৰু তেওঁলোকে আহি এই অনুষ্ঠানত অংশগ্ৰহণ কৰিছে। সকলোৰে মনত ব্যাপক আনন্দ আৰু উৎসাহ উদ্দীপনা পৰিলক্ষিত হৈছে। আছিল অযোধ্যাৰ দৃশ্য। আমি পৰৱৰ্তী সময়ত পুনৰ আপোনালোকক দেখুৱাম। এবাৰ আগবাঢ়িছো পৰৱৰ্তী বাতৰিলৈ। নিৰ্বাচনক কেন্দ্ৰ কৰি ক্ৰমাৎ উত্তপ্ত হৈ পৰিছে চামগুৰি। এফালে কংগ্ৰেছৰ তানজিল হুছেইন, আনফালে বিজেপিৰ ডিপুৰঞ্জন শৰ্মা। নিৰ্বাচনী প্ৰচাৰ মাজতে বাৰে বাৰে সংঘাতত লিপ্ত হয় কংগ্ৰেছ বিজেপি কৰ্মী। নিৰ্বাচনী গৰম বতাহত উত্তপ্ত চামগুৰি। নিৰ্বাচনী প্ৰচাৰত বাৰে বাৰে লাগিছে কংগ্ৰেছ বিজেপিৰ সংঘৰ্ষ। মাৰপিটৰ সমানেই তুংগত উঠিছে বাকযুদ্ধ। এবাৰ আকৰ্ষণীয় হৈ উঠিছে সামগ্ৰীত বিজেপিৰ দিপ্তৰঞ্জন বনাম কংগ্ৰেছৰ তানজিলৰ মাজত ভূতযুদ্ধ। উপনিৰ্বাচনৰ বাবে কংগ্ৰেছ বিজেপি দুয়োটা দলেই সমষ্টিৰ চুকে কোণে গৈ প্ৰচাৰ চলাইছে। সামগ্ৰীক পুত্ৰ তানজিলৰ ৰাজনৈতিক অভিষেকৰ বাট মসৃণ কৰিবলৈ গৈ এইবাৰ যেন পদে পদে প্ৰত্যাহ্বানৰ সন্মুখীন হৈছে ধুবুৰীৰ সাংসদ ৰকিবুল হুছেইন। নিৰ্বাচনী প্ৰচাৰৰ বাবে যোৱা ৰকিবুলক গো বেগ ধনি দি খেদা ধৰিলে ৰাইজে। ৰকিবুল হুছেইন গো বেগ ধনিৰে উত্তাল হল সামগ্ৰীৰ শালপাৰা। পুত্ৰৰ প্ৰচাৰ চলাবলৈ গৈ বিদ্ৰোহৰ সন্মুখীন হোৱা ধুবুৰীৰ সাংসদ ৰকিবুল হুছেইনে আদ বাটৰ পৰাই ঘূৰিবলগীয়া হ'ল। পূৰ্বেও সমষ্টিটোৰ কেইবা ঠাইতো বিদ্ৰোহৰ সন্মুখীন হৈছে ৰকিবুল হুছেইন। ইফালে সামগ্ৰীৰ কাঠপাড়াতো বলপূৰ্বক কংগ্ৰেসেৰ নিৰ্বাচনী কাৰ্যালয় স্থাপন কৰিবলৈ গৈ ব্যৰ্থ হয় ৰকিবুল হুসেইন। ধুবুৰীৰ সাংসদজনে কাঠপাড়াত সৰকাৰি ভূমি বেদখল কৰি কাৰ্যালয় খোলাৰ নিৰ্দেশ দিয়াৰ অভিযোগ তুলি ক্ষুভিত হৈ পৰে স্থানীয় ৰাইজ। পৰিস্থিতি অধিক জটিল হৈ পৰাত ঘটনাস্থলীত আৰক্ষী উপস্থিত হৈ নিয়ন্ত্ৰণ কৰাৰ লগতে খুলি নিয়ে কাৰ্যালয়ৰ বেনার পোস্টার। নির্বাচনী প্রচারত রকিবুল হুসেইনে পদে পদে প্রত্যাহ্বানের সম্মুখীন হলেও পুত্র তানজিল নিজের জয়ক লৈ আত্মবিশ্বাসী। সামগ্রীত কংগ্রেসরে জয় নিশ্চিত বলে দাবি প্রার্থী তানজিলর। আমার বিপুল হারি আছে কংগ্রেসের প্রতি, আর আমি কংগ্রেস জিকিছো, আর প্রত্যেকটা সভাত আমাক ইমান পজিটিভ ভাইব দি আছে সবে। আমি ইয়াত জিকিছো এইটো এক প্রশ্ন উঠে যে আমি ইয়াত হারিছো, ইয়াত প্রকৃতভাবে সামগ্রী জিকিছে। মই নহয় এইটো রাইজ আত্মবিশ্বাসে, মই তানজিলৰ সে পাৰ্সেলে কোনো নহয় ৰাইজ মোৰ কাৰণে শো হয়। তানজিলৰ হৈ নিৰ্বাচনী প্ৰচাৰ চলাবলৈ আহি তানজিলৰ সুৰতেই সুৰ মিলালে কংগ্ৰেস নেতা ৰিপুন বৰা। ৰকিবুল হুসেইনতকৈও পুত্ৰ তানজিল অধিক ভোটত জয়ী হব বুলি মন্তব্য বৰা। এইটো ধাৰণা হয়েছে যে ৰকিবুল হুসেইনতকে বহু বেশি ব্যৱস্থানত তানজিল রাইজে এবার ইমানেই কংগ্রেসক বিচারিছে, আর বিজেপির প্রতি রাইজ ইমানেই বিকশিত হয়েছে যে রাইজে এটা বিজেপির নামে ভোট দিয়াটো দূৰৰ কথা, রাইজে বিজেপির নাম শুনিব। কিন্তু তার পরিবর্তে নির্বাচনের প্রাক্ষণত সামগ্রীত কংগ্রেসের ভেটিত হয়েছে তীব্র খহনীয়া। সোমবারে নিশা কংগ্রেস এরি বিজেপিত যোগদান ২০০ শতাধিক কংগ্রেস কর্মীর। শ শ কংগ্রেস কর্মীর দল ত্যাগত উৎফুল্লিত বিজেপি প্রার্থী দীপ্তিরঞ্জন শর্মার প্রতিক্রিয়া ২০০১ চনৰ পৰা সামগ্ৰীত ভয় ভাবুকিৰে চলা গব্বৰ ৰাজৰ এইবাৰ অন্ত পৰিব। এইবাৰ ২০-ৰ পৰা ২৫,০০০ ভোটত জয়লাভ কৰিম বুলি দাবী বিজেপি প্ৰাৰ্থীজনৰ। সামগ্ৰী সমষ্টিত আজিৰ দিনত আমি প্ৰায় ২০-২৫,০০০ ভোটত আজি এই বৃহত্তৰ অঞ্চলত ৫খন পঞ্চায়তত ৫খন নিৰ্বাচনী সভাত আজি আমি ৰাইজক আৰু এনেও এই অঞ্চলটো আমাৰ খুব শক্তিশালী ভোট আছে। ইয়াৰ কংগ্ৰেছে প্ৰায় 10% ভোট পাইছে গাঁও চুবুৰীয়া ইলেকশ্যন, গতিকে এই 10% ভোটৰ পৰা আনহাতে 8% ভোট আনিবলৈ আমাৰ প্ৰচেষ্টা চলিছে। 2% আমাৰ বেয়া লাগে আমি কংগ্ৰেছক। এসময়ৰ বহু ঘনিষ্ঠ কংগ্ৰেছীয়ে ৰকিবুল হুছেইনৰ লগ এৰাত এইবাৰ সামগ্ৰীত কংগ্ৰেছ যথেষ্ট চাপত পৰা বুলি হৈছে চৰ্চা। তাৰ মাজতো দুইটা দলৰ কৰ্মীসকলে যুদ্ধংদেহী মনোভাৱেৰে নামি পৰিছে নিৰ্বাচনী প্ৰচাৰত। পুৰণি গুদামৰ পৰা হিমন্ত দাসৰ সহযোগত নগাঁৱৰ পৰা নীলোৎপল বৰাৰ ৰিপৰ্ট, নিউজ ১৮ অসম নৰ্থ ইষ্ট। আজিৰে পৰা বিহালীত পুনৰ নিৰ্বাচনী প্ৰচাৰ আৰম্ভ কৰিছে গৌৰৱ গগৈয়ে। বিহালীৰ বৰাজুলিত নিৰ্বাচনী প্ৰচাৰত অংশগ্ৰহণ কৰি বিজেপিক টাৰ্গেট সাংসদ গৌৰৱৰ। বিহালীক বিজেপি মুক্ত কৰা লক্ষ্য লৈছে কংগ্ৰেছে, আৰু সেয়েহে গৌৰৱ গগৈয়ে নিৰ্বাচনী প্ৰচাৰত ব্যাপকভাৱে জড়িত হৈ পৰিছে আৰু উৎসাহেৰে জড়িত হৈ পৰিছে। গৌৰৱ গগৈয়ে মন্তব্য কৰিছে যে ইয়াৰ পৰা বিজেপিক উৎখাত কৰিব লাগিব। লগতে নিৰ্বাচনৰ পাছত অসম সন্মিলিত মৰ্চাৰ দলসমূহৰ লগত আলোচনাত মিলিত হৈ পৰৱৰ্তী ৰণকৌশল প্ৰস্তুত কৰা হ'ব বুলি মন্তব্য কংগ্ৰেছে সাংসদগৰাকীয়ে। অসম সন্মিলিত মৰ্চা প্ৰত্যেকগৰাকী দলৰ নেতাসকলৰ লগত আমি নিৰ্বাচনৰ পিছত আকৌ আমি বহি আমি পৰৱৰ্তী সময়ত আমি ৰণকৌশল আমি তৈয়াৰ কৰিম। আমাৰ আপত্তি নাই, আমাৰ আমাৰ না গাঁৱত ক'ৰবাত আপত্তি নাই, আমি যাবলৈ প্ৰস্তুত হৈছোঁ। কিন্তু বৰ্তমানৰ সময়ত বিহালী সমষ্টিৰ কাৰণে আমি কাম দিনে ৰাতি কৰি আছোঁ। সকলে আহিছে দেখিছে আমাৰ প্ৰাক্তন প্ৰদেশ কংগ্ৰেছ সভাপতি ৰিপুন বৰা ডাঙৰীয়াও আজি যথেষ্ট সময় দিছে, বিধায়কসকল আজি ইয়াত আহিছে। আজি আমাৰ লোকক চাই এতিয়া বিহালী অঞ্চলৰ ৰাইজে সাহস পাইছে। ইফালে কংগ্ৰেছৰ সমান্তৰালকৈ বিহালীত নিৰ্বাচনী প্ৰচাৰত ব্যস্ত হৈ পৰিছে বিজেপিও। দিগন্ত ঘাটোৱাৰৰ হৈ নিৰ্বাচনী প্ৰচাৰ বিধায়ক মানৱ ডেকাৰ। বিহালীৰ নিজ বিহালী পঞ্চায়তত প্ৰচাৰ বিধায়ক মানৱ ডেকাৰ। বিহালীৰ ১৭টাকৈ পঞ্চায়তত নামি পৰিছে ১৭গৰাকী বিজেপি বিধায়ক। ইপিনে নিৰ্বাচনী প্ৰচাৰৰ মাজতে বিধায়ক মানৱ ডেকাৰ সন্মুখত চৰকাৰী আঁচনি নোপোৱাক লৈ ক্ষোভ উজাৰিলে একাংশ লোকে। কওক এতিয়া আপোনালোকৰ কি আছে অসুবিধা? ইলেকশন কেনেকুৱা চলি অৰুণোদয় পায় 5 লাখ টকা ইনসুৰেন্সৰ পইচা পায় না আগত ইলেকশন হওঁতে আমি ৰাস্তাৰ কথাটো বহুত আগৰ পৰাই কৈ আছো এটো হোৱাটো এতিয়া মিনিমাম হৈ গল এতিয়া কুৱাটো কিমান দিগা যিকোনো মূল্যৰ বিনিময়ত সিডলি সমষ্টিটো পুনৰ দখলত ৰাখিবলৈ ভোট যুঁজত নামিছে ইউপিপিএল শাসকীয় এনডিএৰ বিৰুদ্ধে এইবাৰ সিডলিৰ উপনিৰ্বাচনত অৱতীৰ্ণ হৈছে আনটো আঞ্চলিক দল বিপিএফও লগতে ভোট যুঁজত নামিছে কংগ্ৰেছও এইবাৰ সিডলি কাৰ দখললৈ যাব সিডলিত এইবাৰ তিনিকুণীয়া যুঁজ সিডলিত ইউপিপিএলৰ প্ৰাৰ্থী নিৰ্মল ব্ৰহ্ম সিডলি দখলৰ যুঁজত বিপিএফৰ শুদ্ধৰাম বসুমতাৰী কংগ্ৰেছৰ প্ৰাৰ্থী সঞ্জীৱ ৱাৰীও এইবাৰ ভোট যুঁজত এই তিনি প্ৰাৰ্থী এতিয়া সিডলিৰ ভোটাৰৰ কাষে কাষে দৌৰিছে শাসকীয় মিত্ৰজোঁটৰ অংশীদাৰ ইউপিপিএলৰ প্ৰাৰ্থী এইজন নিৰ্মল ব্ৰহ্মই দাবী কৰিছে সিডলিত অক্ষত থাকিব ইউপিপিএলৰ হাতত ৭০,০০০ ভোটাৰৰ ব্যৱধানত জয়ী হ'ব ইউপিপিএল টার্গেট আমি ব্যবধান হইছে নট লেস দেন 17000 70000 নট লেস দেন আর ইতর পরাই গম পোৱা যায় যে আমি ৰাইজৰ ওচৰ গৈ আছো তো ৰাইজে নিজে নিজে ৰাইজে ভোটাৰ ৰাইজে কৈ আছে কি এতিয়া আমি কংগ্ৰেছক দিলিবা কি হ'ব বা বিপিএফ দিলিবা কি হ'ব কাৰণ তেওঁলোকৰ তো কাউন্সিলত চৰকাৰ নাই সহযোগিতাও তেনেকুৱা নাই দিশপুৰতো নাই কেন্দ্ৰতো নাই সমস্যাবহুল সিডলিৰ বাবে কাম কৰাৰ মন ইউপিপিএল প্ৰাৰ্থী নিৰ্মল ব্ৰহ্মৰ ভূটানৰ পৰা আহা কানামাকৰা নদীটো প্ৰটেকচন কৰিছিল কিন্তু মজবুতভাৱে পান নথকাৰ কাৰণে আমাৰ কাউন্সিলে কৰিছিল যদিও মানে এইটো ভাঙি গ'ল গতিকে মই যদি জিকি যাওঁ ইয়াৰ সম্পৰ্কীয় মই মানে বিভাগীয় যিজন মন্ত্ৰী আছে আমাৰ হিজু হাজৰিকা ডাঙৰীয়া তেখেতৰ লগত এপইণ্টমেণ্ট লৈ পেলাই মই এই সমস্যাৰ সম্পৰ্কে মই আলোচনা কৰিম কাৰিকন দলংটো ইতিমধ্যে আমি কৰিবই লাগে বুলি কোৱা হৈছে আৰু কৰিম এইটো ১৩ নৱেম্বৰৰ উপনিৰ্বাচনৰ বাবে সাজু হাগ্ৰামা মহিলাৰ বিপিএফ দল সিডলিত বিপিএফৰ প্ৰাৰ্থী শুদ্ধৰাম বসুমতাৰী বিপিএফ প্ৰাৰ্থী শুদ্ধৰামৰ দাবী পূৰ্বে এপছুৰ আন্দোলনত অংশগ্ৰহণ কৰা শুদ্ধৰাম বসুমতাৰীক এইবাৰ সিডলিৰ ৰাইজে দিছপুৰলৈ পঠিয়াব রাইজে অলরেডি গম পাইছে এই ৪.৪ বছর সবে দেখা পাইছে এখানে অতিষ্ঠ হয়ে গেছে যার ফলত এটা বিপিএফ মুখী হয়েছে এটা আমার লগত বহুত বিরোধী দলের সদস্য আহি আছে তেওঁলোকে নিশ্চয় ভোট দিব তো খেলিম মই হাজু আছো ৰাইজৰ কাৰণে মই কাম কৰিবলৈ ওলাইছো বিপিএফ প্ৰাৰ্থী শুদ্ধৰাম বসুমতাৰীয়ে সিডলিৰ বাবে এক মাস্টাৰ প্লেন ইতিমধ্যে প্ৰস্তুত কৰিছে বুলি সদৰি কৰিলে নিউজ ১৮ৰ সন্মুখত মই ডাঙৰ হিটো কৰিম বুলি নকম এই মুহূৰ্তত আমি প্ৰায়ৰিটি বিশেষত যাম ৰাইজৰ লগত আলোচনা বিলোচনা কৰি কি কৰিব লাগে নালাগে হেতু মই ঠিৰাম কৰিম আমাৰ বিটিচিৰ বাহিৰৰ মানে বিটিচিৰ বাহিৰৰ বহুত কিনি যুৱক যুৱতী চাকৰি থমাইছে হৈৰাস বিটিচি বাকি বহুত কমে পাইছে মানে এইটো এটা ডাঙৰ এটা ইস্যু কিন্তু ইপিনে কংগ্ৰেছ প্ৰাৰ্থী সঞ্জীৱ ৱাৰীও সমষ্টিটোৰ ভোটাৰ ৰাইজৰ কাষ চাপিছে বিচাৰিছে ভোটাৰ ৰাইজৰ সহাৰি কংগ্ৰেছৰ দিন ভাললৈ আহিছে কংগ্ৰেছৰ এবাৰ বিজয় নিশ্চিত অগপৰ এতিয়া অস্তিত্ব নাই গতিকে আমি এই নিৰ্বাচনত 13 নৱেম্বৰত ৰাইজ দলে বলে ওলাই আহিব আৰু কংগ্ৰেছৰ পক্ষে ভোট দিব উল্লেখযোগ্য যে এইবাৰ সিডলিৰ উপনিৰ্বাচনত 2,17,236 গৰাকী ভোটাৰে 13 নৱেম্বৰত ভোটাধিকাৰ সাব্যস্ত কৰি নিৰ্ণয় কৰিব আসলতে সিডলিৰ প্ৰতিনিধি হিচাপে কোন যাব দিছপুৰলৈ সিডলিৰ পৰা কেমেৰাত সঞ্জয় পৰাৰ সৈতে উপানন্দ শৰ্মাৰ সহযোগত বিজু কুমাৰ ডেকাৰ ৰিপৰ্ট নিউজ ১৮ অসম নৰ্থ ইষ্ট আবেগৰ ওপৰত বৰ্তি নাথাকে ৰাজনীতি অসম সন্মিলিত মৰ্চাত ফাটমেলাক লৈ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিলে মন্ত্ৰী ৰঞ্জিত কুমাৰ দাসে আৰু ক'লে অসমত আবেগৰ ওপৰত সৃষ্টি হোৱা দল কিবাটাও আছে ইপিনে লুৰিণজ্যোতি গগৈয়ে ৰাজনীতিৰ অ আ ক খ জনা হোৱা নাই বুলি কটাক্ষ মন্ত্ৰী ৰঞ্জিত দাসৰ আবেগৰ ওপৰত ৰাজনীতি বৰ্তি নাথাকে ৰাজনীতিৰ অ আ ক খ শিকিবলৈ এতিয়াও বাকী লুৰিণজ্যোতি গগৈ বিভাজিত বিৰোধী কটাক্ষ মন্ত্ৰী ৰঞ্জিত কুমাৰ দাসৰ আবেগৰ আধাৰত যিসমূহ দল হৈছিলে বা হেৰি হৈছিলে তেওঁলোকে হৈছে সাগৰৰ ওপৰত ঢৌ। উপনিৰ্বাচনৰ দিন ঘোষণাৰ পূৰ্বেই গঠন হোৱা অসম সন্মিলিত মঞ্চ নিৰ্বাচনৰ দিন ঘোষণাৰ পিছতে হ'ল থানবান। তেওঁলোকে এটো ঐক্যবদ্ধতাটো কংগ্ৰেছে ভাঙিছে, আমিতো ভঙা নাই। সম্প্ৰতি নিৰ্বাচনী প্ৰচাৰত ব্যস্ত মন্ত্ৰী ৰঞ্জিত কুমাৰ দাসৰ বিৰোধীৰ অৰিয়াউৰিক কটাক্ষ, মৰ্চা তৰ্চা এইবোৰ সংবাদ মাধ্যমেহে জীয়াই ৰাখে। অসম সন্মিলিত মঞ্চত বিগ ব্ৰাদাৰৰ ভূমিকা লোৱা কংগ্ৰেছৰ প্ৰতাৰণাৰ বাবে বিৰোধী ঐক্য চুৰমাৰ হোৱাৰ অভিযোগ তুলিছিল মৰ্চাৰ সম্পাদক লুৰিণজ্যোতি গগৈ। কংগ্ৰেছক সমালোচনা কৰি মিত্ৰতাৰ ধৰ্ম কেনেদৰে পালন কৰিব লাগে সেয়া কংগ্ৰেছক বিজেপিৰ পৰা শিকিবলৈ কৈছিল লুৰিণে। লুৰিণৰ বিজেপিক প্ৰশংসাৰ সন্দৰ্ভত সাংবাদিকে কৰা প্ৰশ্নৰ উত্তৰত ৰঞ্জিত দাসৰ প্ৰতিক্ৰিয়া, লুৰিণজ্যোতি গগৈয়ে ৰাজনীতিৰ অ আ ক খ জনাই হোৱা নাই। লুৰিণজ্যোতিয়ে আবেগৰ ওপৰত ৰাজনীতি কৰে বুলি সমালোচনা কৰি মন্ত্ৰী দাসৰ মন্তব্য, অসমত কেইবাটাও আবেগৰ ওপৰত হোৱা দল আছে, আবেগৰ ওপৰত হোৱা দল সাগৰৰ ঢৌৰ দৰেই, নিমিষতে আহে যেনেকৈ নিমিষতে মাৰো যায়। তেওঁলোকে হৈছে সাগৰৰ ওপৰত ঢৌ, সাগৰৰ ওপৰত ঢৌ নিমিষতে আহে নিমিষতে মাৰ যায়। দেখিবলৈ খুব সুন্দৰ, বহুত ঢৌ আহিছে, প্ৰকাণ্ড ঢৌ আহিছে, কিন্তু তাৰ কিন্তু নিমিষতে মাৰ যায়। কিন্তু ভাৰতীয় জনতা পাৰ্টি হৈছে কি সাগৰ তলিত নিৰৱচ্ছিন্ন ঢৌ, ৰাজ্য জনসাধাৰণে দেখা নাপায়, দেখা নাপায় কাৰণে বিভিন্ন ধৰণে বিভিন্ন কথা কয়। ইফালে লুৰিণজ্যোতি গগৈয়ে বিজেপিত যোগদান কৰাৰ প্ৰসংগত সাংবাদিকে কৰা প্ৰশ্নৰ উত্তৰত মন্ত্ৰী দাসৰ কৌশলী উত্তৰ, মোৰ সেই পুৰণা ছটা MLA দি পেলাই মই বিজেপি চৰকাৰ কৰিব পাৰিলোহেঁতেন, নোৱাৰিলোহেঁতেন, মোৰ ছজন বিজেপি বিধায়কেৰে চৰকাৰ নহ'লহেঁতেন, হিমন্ত বিশ্ব শৰ্মাক আনিছো কাৰণে আজি বিজেপি চৰকাৰ হৈছে, কিন্তু কংগ্ৰেছৰ পৰা আহিব পাৰে। হিমন্ত বিশ্বক বিজেপিলৈ আনিছো বাবেই অসমত বিজেপিৰ চৰকাৰ হৈছে। প্ৰিয়ংকা গান্ধীক আমি ল'ব নোৱাৰা কি কথা আছে, ৰাহুল গান্ধীক ল'ব নোৱাৰা কি কথা আছে? ৰাহুল গান্ধী প্ৰিয়ংকা গান্ধী বিজেপিলৈ আহিলেও ল'ব লাগিব, আজি মই বিজেপি কৰিলে নহ'ব, বেলেগক বিজেপি কৰাৰ সুযোগ দিব লাগিব। ইফালে 5 সমষ্টিৰ উপনিৰ্বাচনত আটাইকেইটা সমষ্টিতে বিজেপি মিত্ৰজোঁটৰ জয় হ'ব বুলি দাবী কৰি নিজে দায়িত্বত থকা বঙাইগাঁও সমষ্টিত 30,000 ভোটৰ ব্যৱধানত মিত্ৰজোঁটৰ প্ৰাৰ্থী দীপ্তিময় চৌধুৰী জয়ী হ'ব বুলি মন্তব্য ৰঞ্জিত দাসৰ। বৰপেটাৰ পৰা নিৰঞ্জন দাসৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। কামিং আপ।